নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। আজিৰ প্ৰথমটো খবৰে হৈছে, আজি নলবাৰীত স্থানীয় বন্ধ ঘোষণা কৰিছে ঘোষণা জিলা আয়ুক্তৰ। সকলো চৰকাৰী কাৰ্যালয় শিক্ষা প্ৰতিষ্ঠানৰ ক্ষেত্ৰত কাৰ্যকৰী হ'ব এই নিৰ্দেশনা। আজি নলবাৰী জিলাত স্থানীয় বন্ধ ঘোষণা কৰা হৈছে। ৰাস মহোৎসৱ উপলক্ষে 28 নৱেম্বৰ মঙলবাৰৰ দিনটো স্থানীয় বন্ধ হিচাপে ঘোষণা কৰিছে প্ৰশাসনে। নলবাৰী জিলা আয়ুক্তই ঘোষণা কৰিলে স্থানীয় বন্ধ। সকলো চৰকাৰী কাৰ্যালয় শিক্ষা প্ৰতিষ্ঠানৰ ক্ষেত্ৰত কাৰ্যকৰী হ'ব এই নিৰ্দেশনা। আৰু জিলা উপায়ুক্তৰ ফালৰ পৰা এখন নিৰ্দেশনা জাৰি কৰা হৈছে নলবাৰী জিলাৰ বাবে। এইখনেই হৈছে সেইখন নিৰ্দেশনা আপোনালোকে এই মুহূৰ্তত দেখিবলৈ পাৰিছে। এক বিবৃতিযোগে এই কথা জনাইছে নলবাৰী জিলা প্ৰশাসনে। নলবাৰী জিলা প্ৰশাসনে এখন অৰ্ডাৰ দিছে যে নলবাৰী জিলাত আজি সকলো শিক্ষা প্ৰতিষ্ঠানৰ লগতে অফিচ কাৰ্যালয় বন্ধ থাকিব। 2 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। PM কিষাণৰ ধন একাউণ্টত সোমালনে? কেতিয়া পাব পৰৱৰ্তী কিস্তি? এই মুহূৰ্তত আপোনালোকক সেই খবৰ দিব লৈছোঁ। চলিত মাহৰ 15 তাৰিখে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ 15 সংখ্যক কিস্তিৰ টকা কৃষকসকলৰ একাউণ্টলৈ আহিছিলে। প্ৰায় 18,000 কোটি টকা কৃষকৰ একাউণ্টলৈ প্ৰেৰণ কৰা হৈছে 15তম কিস্তি টকাৰ পিছত। এইবাৰ মনত এটাই প্ৰশ্ন, কেতিয়া আহিব 16তম কিস্তিৰ টকা? ধাৰণা কৰা হৈছে যে ফেব্ৰুৱাৰী 2024ত প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ টকা দিয়া হ'ব, কিন্তু এই বিষয়ত চৰকাৰীভাৱে একো জনোৱা হোৱা নাই। প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনা কেন্দ্ৰীয় চৰকাৰৰ অত্যন্ত জনপ্ৰিয় এখন আঁচনি। এই আঁচনিত দেশৰ কৃষকসকলক আৰ্থিক সাহায্যৰ উদ্দেশ্য বছৰি 6,000 টকা দিয়া হয়। 3টা কিস্তিত 2,000 টকাকৈ দিয়া হয়, কিন্তু নিয়ম অনুসৰি যিসকলে চৰকাৰী চাকৰি তেনে ব্যক্তি বা যিয়ে মাহত 10,000 টকাৰ বেছি পেঞ্চন পায় বা EPFৰ সদস্যসকলে এই আঁচনিৰ সুবিধা নাপায়। PM কিষাণ আঁচনিৰ বাবে আপোনালোকে যদি এতিয়ালৈকে আবেদন কৰা নাই, আবেদন কৰিবলৈ পাৰিব। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ তলত এটা লিংক পাব, আপোনালোকে তাতে গৈ পেলাই এটা ভিডিঅ' লিংক দিয়া হৈছে, ক্লিক কৰি চাবলৈ পাৰিব। আৰু আপোনালোকে আপোনালোকৰ নিজৰ মোবাইল ফোনৰ যোগেদি অনলাইন যোগে আবেদন কৰিবলৈ পাৰিব PM কিষাণৰ বাবে। 3 নম্বৰ খবৰটি হৈছে কৰ্মচাৰীসকলৰ বাবে এটা ডাঙৰ খবৰ। অসম চৰকাৰৰ কৰ্মচাৰীয়ে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ সৈতে সমান নিৰিখত দৰমহা পায়, সেয়েহে পেঞ্চনৰ ক্ষেত্ৰতো আমি একেই নীতিয়ে অৱলম্বন কৰিম, শিক্ষামন্ত্ৰী ৰনুজ পেগুৰ মন্তব্য। টেট শিক্ষকৰ প্ৰতিবাদ সন্দৰ্ভত ৰনুজ পেগুৱে কয়, এয়া টেট শিক্ষকৰ প্ৰতিবাদ নহয়, ঠিকাভিত্তিক টেট শিক্ষকৰ প্ৰতিবাদহে। নগাঁও মহাবিদ্যালয়ৰ অনুসূচিত জনজাতি ছাত্ৰীনিবাসৰ শুভ উদ্বোধন কৰে শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে। বিধায়ক ৰূপক শৰ্মাক লগত লৈ নৱনিৰ্মিত ভৱনটিৰ শুভ উদ্বোধনী কাৰ্যসূচীত উপস্থিত থকা মন্ত্ৰীগৰাকীয়ে সাংবাদিকক কয়, কেন্দ্ৰীয় চৰকাৰৰ দৰমহা পায় অসম চৰকাৰৰ কৰ্মচাৰীয়ে। কেন্দ্ৰীয় চৰকাৰে সমহাৰত দৰমহা পাই আছে অসম চৰকাৰৰ কৰ্মচাৰীয়ে বুলি শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে ঘোষণা কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ সকলো নীতি অসম চৰকাৰে মানি চলে। পেঞ্চনৰ ক্ষেত্ৰতো অসম চৰকাৰে একেই নীতি মানি চলিব। পৰীক্ষা সেৱাই পাতিব, মন্ত্ৰীয়ে সেই বিষয়ত মাত মতা উচিত নহয়। মন্ত্ৰীগৰাকীয়ে লগতে কয়, কেন্দ্ৰীয় চৰকাৰে যেতিয়া পেঞ্চন দিব তেতিয়া অসম চৰকাৰেও দিব। কেন্দ্ৰীয় চৰকাৰে 2% দিয়ে বহালে আমাৰ চৰকাৰেও বহাই দিয়ে। আমাৰ চৰকাৰী কৰ্মচাৰীসকলে খুব ভাল সুবিধা পাইছে। ইপিনে টেট শিক্ষকৰ প্ৰতিবাদ সন্দৰ্ভত ৰনুজ পেগুৱে কয়, ইয়াত টেট শিক্ষকৰ প্ৰতিবাদ নহয়, ঠিকাভিত্তিত টেট শিক্ষকৰ প্ৰতিবাদহে। টেট শিক্ষক নিয়মীয় আছে, সকলো শিক্ষকেই টেট উত্তীৰ্ণ। আনহাতে এই কাৰ্যসূচীত উপস্থিত থকা নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মাই কয়, বৰ্তমানৰ চৰকাৰখনে নগাঁৱৰ শিক্ষাখণ্ডৰ বিকাশৰ ওপৰত সৰ্বাধিক গুৰুত্ব দিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সদিচ্ছাৰ বাবেই নগাঁও মহাবিদ্যালয় স্বতন্ত্ৰক বিশ্ববিদ্যালয়লৈ উন্নীতকৰণ হৈছে। বিধায়কগৰাকীয়ে লগতে শিক্ষামন্ত্ৰীগৰাকীকো ধন্যবাদ জ্ঞাপন কৰে। 4 নম্বৰ খবৰটি হৈছে, 1 ডিচেম্বৰত তিনিচুকীয়াত অনুষ্ঠিত হ'ব ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক। শাসকীয় চৰকাৰখনে বিভিন্ন সময়ত ৰাজ্যৰ কেইবাখনো জিলাত আয়োজন কৰি আহিছে গুৰুত্বপূৰ্ণ কেবিনেট বৈঠক।
এবাৰ 1 ডিসেম্বৰত চৰকাৰৰ এক গুৰুত্বপূৰ্ণ কেবিনেট বৈঠক অনুষ্ঠিত হ'ব তিনিচুকীয়াত। তিনিচুকীয়া সমষ্টিৰ বিধায়ক তথা শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণে এই কথা জানিবলৈ দিয়াৰ লগতে কেবিনেটত নিশ্চয়কৈ তিনিচুকীয়াৰ বাবে ভাল খবৰ আহিব বুলি উল্লেখ কৰে। 1 ডিসেম্বৰত তিনিচুকীয়াৰ গেলাপুখুৰীৰ বাইপাছৰ কাষত নতুনকৈ নিৰ্মাণ কৰা অতি উন্নতমানৰ কনভেনশ্যন চেণ্টাৰত পুৱা 11 বজাৰ পৰা কেবিনেট বৈঠকখন আৰম্ভ হ'ব। কেবিনেট বৈঠকৰ সামৰণিৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই খেল মহাৰণ কাৰ্যসূচী সন্দৰ্ভত এক আলোচনাত মিলিত হোৱাৰ লগতে সন্ধিয়া 7 বজাত তিনিচুকীয়া জিলা ক্ৰীড়াসন্থাৰ খেলপথাৰত আয়োজিত মুখ্যমন্ত্ৰীৰ চাহবাগিচা স্বৰ্ণকাপ ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেলত উপস্থিত থাকিব বুলি সদৰি কৰে শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণে। 5 নম্বৰ খবৰটি হৈছে সত্যৰঞ্জন বৰাক ধৰ্মীয় দালাল আখ্যা দিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। অল্পবিদ্যা ভয়ংকৰী, মই অল্পবিদ্যা থকা মানুহৰ সৈতে কথা পাতি ভাল নাপাওঁ। যিয়ে ধৰ্ম বা সনাতনী সংস্কৃতি বিলাব পাৰে তাকে আমি শ্ৰদ্ধা কৰোঁ। আমি ভক্ত, ভক্তিৰ নামত যিয়ে দালালি কৰে, দোকান চলাই তেওঁলোকে বা কোন গুৰু কি হয় এইবোৰ কথা আলোচনা কৰে। প্ৰথমতে তেওঁলোকে ভক্ত হ'বলৈ চেষ্টা কৰক। দেওবাৰে নলবাৰীৰ ৰাসত উপস্থিত হৈ হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাক তীব্ৰ সমালোচনা কৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। উল্লেখ্য যে নলবাৰীৰ ৰাসত শংকৰাচাৰ্য আহিব বুলি প্ৰচাৰ হোৱাৰ পিছতে হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাই সামাজিক মাধ্যমত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক সমালোচনা কৰে। লগতে মন্ত্ৰীগৰাকীয়ে শংকৰাচাৰ্যৰ নামত ৰাইজক ঠগা বুলিও সমালোচনা কৰে সত্যৰঞ্জন বৰাই। সত্যৰঞ্জন বৰাৰ মতে নলবাৰীৰ ৰাসত অতিথি হিচাপে অংশ লোৱা শংকৰাচাৰ্যগৰাকী প্ৰকৃত শংকৰাচাৰ্য নহয়, সেয়েহে নলবাৰীত সত্যৰঞ্জন বৰাৰ এই মন্তব্যৰ প্ৰত্যুত্তৰ দিয়ে মন্ত্ৰীগৰাকীয়ে। 6 নম্বৰ খবৰটি হৈছে যোৰহাটৰ ৰাজপথৰ কাষত কোন মহিলাৰ মৃতদেহ, কাপোৰেৰে মুখ বন্ধা অৱস্থাত আছিল মৃতদেহটো। ঘটনাস্থলীত স্থানীয় লোক তথা আৰক্ষী উপস্থিত হোৱাৰ পিছত মৃতদেহটো উদ্ধাৰ কৰা হয়, পিছত মহিলাগৰাকী চিনাক্ত কৰা হয়। যোৰহাটৰ মালোৱালী বাইপাছৰ সমীপৰ আহাৰ ধাবাৰ কাষত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত ফুটুকানিৰ মাজত পৰি থকা অৱস্থাত সোমবাৰে এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাই ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। পথৰ কাষৰ ফুটুকানিৰ মাজত মৃত অৱস্থাত পৰি থকা মহিলাগৰাকীক কোনো লোকে হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে। মৃতদেহটোৰ মুখখন গামোচাৰে বান্ধি থোৱা আছিল। পচিবলৈ ধৰা মৃতদেহটোৰ অৱস্থালৈ চাই মহিলাগৰাকীৰ কেইদিনমান পূৰ্বে মৃত্যু হোৱা বুলি ধাৰণা কৰা হৈছে। ঘটনাস্থলীত স্থানীয় লোক তথা আৰক্ষী উপস্থিত হোৱাৰ পিছতে মৃতদেহটো উদ্ধাৰ কৰা হয়, পিছত মহিলাগৰাকী চিনাক্ত কৰা হয়। মৃত মহিলাগৰাকী সমীপৰ সৰলানগৰৰ ৰূপজ্যোতি বৰা বাসগৃহৰ পৰা কিছু নিলগতে মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে। বিগত প্ৰায় 10 দিনমান মহিলাগৰাকী সন্ধানহীন হৈ আছিলে। পৰিয়ালৰ লোকে ৰূপজ্যোতি বৰাক কোনো লোকে হত্যা কৰাৰ সন্দেহ কৰিছে। আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ পিছত বহুখিনি তথ্য স্পষ্ট হোৱাৰ সম্ভাৱনা আছে। উল্লেখ্য যে যোৰহাট নগৰ অঞ্চলত বিগত কিছুদিনৰ পৰা ধাৰাবাহিকভাৱে সংঘটিত হৈ অহা অপৰাধজনিত ঘটনাসমূহে ৰাইজক আতংকিত কৰি তুলিছে। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰ